দেউতা 2022 চনত ঢুকাইছিল যেতি বিক্রি লগরা কই আমার মারও তো মরি গেল এতি আমারে ফুমা ফিয়ে মাছি গেনি দখল করেছে এগরাকি মহিলায় হুক হুকাই কাঁদিছে কান্দি কান্দি মহিলা গৰাকীয়ে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার সহায় বিচাৰিছে ঘটনা হাজু হাজুত ভূ মাফিয়াৰ দপদপন নিসহায় এগৰাকী মহিলাৰ তিনি বিঘা একঠা এঘাৰ লেচা ভূমি একে নিশাতে বেদখল কৰিছে ভূ মাফিয়া হাজুৰ কিস্মত কুৰিহাত থকা এগৰাকী মহিলাৰ আছে পাঁচগৰাকী ভগ্নী অৱশ্যে এই মহিলাগৰাকী ঘৰৰ সৰু পিতৃৰ সম্পত্তি হিচাপে পোৱা এই মাটিখিনিতে খেতি বাতি কৰি চলি আছিল মহিলাগৰাকী মৃত সুৰেণ ডেকাৰ ছগৰাকী জীয়ৰী পুত্ৰ সন্তান নাই পাঁচোগৰাকীৰ বিবাহ হৈছে কিন্তু এগৰাকী জীয়ৰী ঘৰতে আছে আৰু তাৰে সুযোগ গ্ৰহণ কৰি ভূ মাফিয়াই চলালে বলপূৰ্বক দখল ভূ মাফিয়াই তিনি বিঘা একঠা এঘাৰ লেচা ভূমি দখল কৰাৰ পিছত এতিয়া দিক বিদিক হেৰুৱাই পেলাইছে দৰিদ্ৰ মহিলাগৰাকীয়ে কেনেকৈ ভূ মাফিয়াৰ পৰা এই মাটিডৰা মুকুলাব পাৰি তাৰে যেন উপায় বিচাৰি কান্দি কান্দি দিশহাৰা হৈ পৰিছে মহিলাগৰাকী মুখ্যমন্ত্ৰীৰ হস্তক্ষেপতহে মহিলাগৰাকীয়ে উদ্ধাৰ পাব ভূ মাফিয়াই দখল কৰে এই যোৱা ৰাতিখিনি মাটি পেলাইছে আৰু বেৰাও দিছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যাতে এই আমাৰ ভূ মাফিয়াৰ পৰা আমাক উদ্ধাৰ কৰে তাৰ বাবে আমি কাতৰ অনুৰোধ কৰিছোঁ 42 বছৰে আমি খাজনা ভৰি আছোঁ 50 বছৰৰ বেছিয়ে হ'ল আমি মাটিখিনি খাই থকা আমাৰ দেউতা এতিয়া ঢুকোৱাৰ কাৰণে আমি ছোৱালীৰ কাৰণে আমাক এই ভূ মাফিয়াই দখল কৰি আমাৰ পৰা কাঢ়ি লৈ যাব বিচাৰিছে কিমান মাটি আছিল আপোনাৰ এতিয়া 3 বিঘা এক কথা 16 লেচা মাটি আছে সেইবাবে তেওঁ মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনাইছে খাটি খাই জীয়াই থকা মহিলাগৰাকীৰ এই মাটিখিনি যাতে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত ঘূৰাই পায় ইতিমধ্যে হাজো আৰক্ষী থানাত এজাহাৰো দাখিল কৰিছে ভুক্তভোগী মহিলাই হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট